পিপল মমন স্মিতা আপোনালোক সকলোকে স্বাগতম জনাইছো আমাৰ চেনেললৈ আৰু আজি ভিডিঅ' আৰম্ভণিত এইটো মোৰ লগত আছে টিকলু বাবু বেয়া হৈ যাব বাবু এইটো মোৰ লগত কোন আছে চাওকচোন এইটো অকণমানি হাই দিয়া বাবু হাই দিয়া হাই কৈ দিয়াচোন হাই বুলি হাই কি খবৰ আপোনালোকৰ বুলি কোৱা কি খবৰ আপোনালোকৰ আপোনালোকৰ খবৰ ভাল আমাক খবৰ এয়া মই কি লৈ আছো দেখুৱাই দিয়াচোন এয়া মই এয়া লৈ আছো বাৰ কেক বনোৱা বস্তু বুলি কোৱা বৈছো এইটো কি হয় কুটি দে দে এইটো দেখুৱাই দিয়াচোন ইয়াতে হয় কুটি দে দে বাবুই কি কৈছে আপোনালোকে বাৰু বুজি পাইছে নে নাই ভয় খাই যাব তেনেকে নিদিবা হয় নিদিম এনে মই দেখাইছো দে বুলি কোৱা আপোনালোকে ভয় নাখাব বুলি কোৱা নামটো কৈ দিয়াচোন বাবু বাবু তোমাৰ নামটো কৈ দিয়াচোন নামটো কৈ দিয়া আৰু আজিৰ ভিডিঅ'টো মই ৰাতিপুৱাৰ পৰা আৰম্ভ কৰিছো আৰু এতিয়া পৰি যাবা আৰু এতিয়া টাউনত যাব ওলাইছো আৰু এই বাবুটো আমাৰ ওচৰৰে হয় আমাৰ ঘৰত আহিছে আৰু এতিয়া টাউনত যাব ওলাইছো আৰু টাউনত যোৱা কিবা কিবি কাম আছে আপোনালোকক বাৰু কৈ আছো আৰু আজি ভিডিঅ'টো বহুতে ভাল লগা হ'বলৈ গৈ আছে আৰু আপোনালোকে চিনি পায়ে চাগে আমাৰ ভিডিঅ'টো ওলাই ধুনৰ বাৰ্থডে হয় বাৰ্থডে কেক বনাব লাগিব আৰু এতিয়া টাউনত যাম মংগলী টাউনত বাৰ্থডে কেকৰ কাৰণে কি কি সামগ্ৰী লাগে সেইবোৰ লৈ আনো লগতে ধুনৰ মাকো যাব ধুনৰ কাৰণে কাপোৰ কানি তেনেকৈ অকণমান সৰু সুৰা বজাৰ আছে আৰু তেনেকৈ যাওঁগৈ এতিয়া টাউনত গৈ আছোঁ আৰু বায়েকজনী থাকোঁতেনো বেলেগক কেনেকৈ কেক বনাব দিব পাৰি হয়নে নহয় আৰু মইনো কেনেকৈ কেক বনাওঁ আপোনালোককো দেখুৱাই থাকিম আৰু অহাকালি হৈছে ধুনৰ বাৰ্থডে আৰু এতিয়া গৈ আছোঁ আৰু আমাৰ যদি মংগললৈ কোনোবাই চাই আছে তেতিয়াহ'লে এই ৰাস্তাটোতো চিনি পাইছে আমি কোনফালে আহিছোঁ ঠিক আছে বাৰু এতিয়া গৈ থাকোঁ তাৰপাছত আপোনালোকক লগ পাই আছোঁ এতিয়া প্ৰথমতে কাপোৰৰ দোকানতে আহিলোঁ আৰু এনেকৈ চাই আছোঁ আৰু এই বগা ফ্ৰকটো আমাৰ পচন্দ হৈছে এতিয়া চাওঁ ৰ'বচোন আৰু বেলেগো চাব পাৰোঁ হয়তো আৰু বগা ফ্ৰক দিলে ধুনক নহ'ব কাৰণ তাই লেতেৰা কৰি দিব সেইকাৰণে আকৌ এতিয়া বেলেগ বস্তু চাওঁ আৰু এইযোৰ ভাল লাগিছে এই বগা টপটো লগতে এই জিন্সটো আৰু চাওঁ ৰ'বচোন কি কৰোঁ কোনযোৰ লওঁ আৰু চাই আছোঁ আৰু এইযোৰে ভাল লাগিছে এতিয়া এইযোৰে ল'ম বুলি ভাবিছোঁ আৰু কেনেকুৱা লাগিছে বাৰু আপোনালোকক পিছত দেখুৱাম ধুনে পিন্ধাৰ পিছত ভালকৈ এতিয়া আমি এইযোৰ কাপোৰকে ল'লোঁ তাৰপাছত আৰু বেলেগ বস্তু আনিব আছে এতিয়া যাওঁগৈ সোনকালে আৰু এতিয়া আহি পালোঁ কেকৰ দোকানখনত বস্তু লৈ আছোঁ দেখিছেনে আপোনালোকে চাকু লৈছোঁ বৰ্ড লৈছোঁ কালাৰ হয় আৰু মম দিব আহি পালোঁ আৰু এই চকুত কিবা লাগিছে নেকি আহি পালোঁ আৰু এতিয়া কেক বনাব লাগিব বহুত ভাগৰ লাগিছে জল্দি চেঞ্জ কৰোঁ কাপোৰ তাৰপাছত আপোনালোকক লগ পাই আছোঁ এয়া এতিয়া কেকটো বনাব ওলাইছোঁ আৰু এই কেকটো মইনো কেনেকৈ বনাইছোঁ আপোনালোকক ইয়াৰ পিছৰ ভিডিঅ'ত দেখুৱাই দিম নহ'লে এইটো ভিডিঅ'তে দেখুৱাম বুলি ভাবিছিলোঁ কিন্তু বহুত দীঘলীয়া হৈ যাব সেইকাৰণে অকণমান আপোনালোকক দেখুৱাইছোঁ আৰু ইয়াৰ ধুনীয়া সহায় কৰি দি আছে আৰু ফাইনেলি এইটো কেক আমাৰ হৈ গ'ল আৰু এনেকুৱা পচন্দটো কৰিছে ধুনে কেনেকুৱা লাগিছে বাৰু আপোনালোকক কমেণ্ট কৰি জনাব তাই যেনেকৈ বনাব দিছে মই তেনেকৈ বনাই দিছোঁ আৰু এতিয়া আমাৰ হৈ গ'ল কেকটো বনোৱা আৰু এইটো ফ্ৰক ধুনক মোৰ মা অৰ্থাৎ ধুনৰ বৰমাকৰ ফালৰ পৰা উপহাৰ আৰু মোৰ ফালৰ পৰাতো উপহাৰটো কেকটো আছে লগতে আৰু কি দিছোঁ এইটো মোক বনাই দিছে আৰু কেকটো মোক বাই দিছে ধুনীয়া নাচি নাচি বটলে পেলাই দিলে নৰ প্ৰি বাৰ্থডে কেক আছিলে এইটো শেষ হৈ গ'ল আজি মোৰ বাৰ্থডে নহয় কিন্তু কালি মোৰ বাৰ্থডে হয় আৰু কালি খাই থাকিব হাই বাৰ্থডে ধুনৰ বিৰাট ফূৰ্তি লাগি আছে কাৰণ অহাকালি ধুনৰ বাৰ্থডে আৰু মোৰ বিৰাট ভাগৰ লাগি আছে কাৰণ ধুনৰ কেক বনাই আছিলোঁ এটা কেক বনোৱা হৈ গ'ল আৰু এটা এতিয়া আমি বনাই কিনে খালোঁ আৰু এয়া নতুন চোলা পিন্ধি আছে এইটো তাই নতুন চোলাই পিন্ধিছে চোলাটোৰ তলত এইটো আৰু এইটো নতুন লাকি গাৰ্ল আৰু আমাৰ নিচিনা নহয়
আৰু এইবোৰ যে দেখিছে মোৰ মেংগো খাওঁতে চেনি লাগিছে বাৰ্থডে গালৰ অৱস্থা আৰু মোৰ বিৰাট বেছি ভাগৰ লাগিছে মই শুই আছিলোঁ সেইকাৰণে মোক এনেকুৱা লগা হৈছে আৰু ইগন'ৰ কৰিব মোক বাৰ্থডে গালক চাব কালি বহুত বেছি ভাগৰ লাগিলে আৰু ভিডিঅ' কৰা নহ'ল আৰু আজি কৰিছোঁ মানে আজি ভিডিঅ'টো এইটো ভিডিঅ' শেষো কৰিম লগতে আৰম্ভও কৰিম মানে ধুনৰ বাৰ্থডে ভিডিঅ'টো এইটো ভিডিঅ'ৰ পিছত আহিব ধুনৰ বাৰ্থডে ভিডিঅ'টো আৰু কেকখিনি বনাওঁতে বহুত সময় লাগিছে সেইকাৰণে ভাবিছোঁ সেইটো ভিডিঅ' বেলেগকৈ দি দিম নহ'লে এইটো ভিডিঅ' যদি এড কৰি দিওঁ তেতিয়াহ'লে ভিডিঅ'টো বহুত বেছি দীঘলীয়া হ'ব আৰু আপোনালোকেও এনেকৈ ঘৰতে কেক বনাব পাৰিব কাৰণ ময়ো আগতে ক'তো কেক শিকা নাই ঘৰত কেনেকৈ কেক বনাওঁ আৰু এনেকুৱা সময়ত অৰ্ডাৰ কৰিলেও নাপায় যিহেতু লকডাউন আৰু কেতিয়াবা মানে লকডাউনটোৰ কোনো ঠিক নোহোৱা হৈছে মানে কেতিয়াবা 11টা বজাৰ পিছত বন্ধ দিয়ে কেতিয়াবা 1টা বজাৰ পিছত মানে কোনো ধৰণৰ হেৰি নাই টাইম টেবুল নোহোৱাৰ নিচিনা হৈছে আৰু এনেকুৱা সময়ত হঠাৎ কেক অৰ্ডাৰ দিব অসুবিধা হয় আৰু আপোনালোকে এনেকৈ ঘৰতে কেক বনাব পাৰিব আৰু মই কেনেকৈ ঘৰত কেক শিকাইছোঁ সকলোবোৰ আপোনালোকক ক'ম বাৰু ইয়াৰ পিছৰ ভিডিঅ'ত কেকটো কেনেকৈ বনালোঁ ধুনৰ কেকটো সকলোবোৰ দেখুৱাম আৰু আজি ভিডিঅ'টো ইয়াতে শেষ কৰোঁ আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে আৰু যদি ভাল পালে তেতিয়াহ'লে লাইক কৰিব আৰু আপোনালোকৰ মতামত কমেণ্ট কৰি জনাব আৰু মোৰ যদি কিবা ভুল হৈছে সেইবোৰ কমেণ্ট কৰি জনাব তেতিয়াহে আগলৈ সেইবোৰ শুদ্ধ কৰিব চেষ্টা কৰিম আৰু এই ভিডিঅ'টো যদি আপোনালোকৰ বন্ধু বান্ধৱীকো দেখুৱাব বিচাৰে তেতিয়াহ'লে শ্বেয়াৰ কৰি দিব পাৰে আৰু এই চেনেলটো যদি আপোনালোকে পোনপ্ৰথমবাৰৰ বাবে চাই আছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি অলপ প্ৰেছ কৰিব তেতিয়া আহিবলগীয়া ভিডিঅ'ৰ নটিফিকেশ্যন আপোনাৰ বেলেগ সোনকালে যায় তেন্তে এতিয়ালৈ বাই আকৌ নেক্সট ভিডিঅ'ত লগ পাওঁ আৰু ধুনৰ বাৰ্থডে ভিডিঅ' অতি সোনকালে আহি আছে বাই